নমস্কাৰ, মই শ্ৰবী দেৱী। মোৰ ইউটিউব চেনেলত আপোনালোক পুনৰবাৰ স্বাগতম জনোৱাৰ লগতে মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছো সকলোলৈ। আৰু আজি মই গৈ আছো আমাৰ কলনীৰ ওচৰলে। মাঘ বিহু উপলক্ষে সৰুকে এটা প্ৰগ্ৰেম ৰখা হৈছে আজি বিহু উপলক্ষে। আমি আজি কোৰাচ মহিলাখিনি সকলোৱে মিলি কোৰাচ এটা গাম আৰু কিবা কিবি বহুত প্ৰগ্ৰেম আছে, আপোনালোকক দেখাম। চ' ভিডিঅটো চাই থাকিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। আমাৰ এয়া কোৰাচৰ কোৰাচ পাৰ্টি ওলাইছো। এয়া মঞ্জুবা বৌ আৰু আধা মহিলা গৈ আছে, মানে জেগাত এইফালে আছে, ওচৰতে আমাৰ পাছফালৰ পথাৰখনতে আছে। আৰু বতৰো আজি বহুত সেমেকা। জান ওলাই আছে, জান আ, আমি ওলাইছো দেই কোৰাচলে বুলি সাজি কাচি। কেনেকুৱা লাগিছে জনাবচোন কমেণ্ট কৰি। আৰম্ভ হৈছে অলৰেডি, আমাৰ পলমে হৈছে। আচলতে আমাৰ জাতীয় সাংস্কৃতিক বৰভেটি অসম নামৰ অনুষ্ঠানটিৰ জৰিয়তে আজি এই অনুষ্ঠানটি আমাৰ ইয়াত ৰখা হৈছে। আমাৰ বাবে এটা সৌভাগ্যৰ কথা বুলি ক'ব লাগিব। আৰু এই অনুষ্ঠানটিৰ জৰিয়তে আমি বনগীতৰ গৱেষক শ্ৰী লোহিত দাস ডাঙৰীয়াক সহযোগিতা বিচাৰিম। আৰু আমি হয়তো আপোনালোকৰ লগত কথাও পাতিম, সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিলো। ধন্যবাদ। যিখন গাঁৱত বেজানৰ এই মেলনীত বহি আমি সমবেত কৰিছো। আপোনালোকক এটা কথা কৈ আগতে কৈ থওঁ যে জাতীয় সাংস্কৃতিক বৰভেটি এটা অনুষ্ঠান আছে, জাতীয় সাংস্কৃতিক বৰভেটি অসম। সদায় অসম যদি এটা বিশেষ মানে বিৰাট সাংস্কৃতিক ডাঙৰ এটা অনুষ্ঠান। তিনিচুকীয়া জিলাৰ যিটো ভাষা জাতীয় সাংস্কৃতিক বৰভেটি, এই জিলাখনৰ আপোনালোকৰ সকলোৱে পৰিচিত নহ'লেও মই কৈ দিছোঁ, ডক্টৰ বিকাশ বৰুৱা দিগবৈ, তেখেতে জাতীয় সাংস্কৃতিক বৰভেটিৰ সভাপতি হৈ আছে। এখেত ডক্টৰ বিকাশ বৰুৱা ডিগবৈৰ পৰা আহিছে, ডিগবৈ মহাবিদ্যালয়ৰ পৰা অৱসৰপ্ৰাপ্ত অধ্যক্ষ। আৰু সংস্কৃতিৰ কাৰণে তেখেতে জীৱন ত্যাগী আছে। আৰু মই মোৰ চিনাকি দিছোঁ, মই লোহিত দাস, সেই বনগীতৰ গায়ক, ইমানেই চিনাকি দিছোঁ। আৰু সৃষ্টিচৰা আমি দুটা অনুষ্ঠানৰ সহযোগত যিটো পাতিছোঁ, সৃষ্টিচৰাৰ ময়ো সভাপতি। আৰু আজি ভাল লাগিছে যে আমাৰ দুজনৰ কৰ্তব্য বুলি নহয়, আচলতে এই যে বেদজনৰ নৰাণীত বহি আপোনালোকে সমবেত হৈছেহি, আপোনালোকৰ মাজেৰে আৰু বিহুৰ শুভেচ্ছাও ৰাখিছোঁ। আমি অনুষ্ঠানত আপোনালোকৰ আগত কিতাপ দিছোঁ, আপোনালোকৰ সহায় সহযোগিতা পাম বুলি। আজিৰ এই কাৰ্যসূচী নৰাণীৰ পথাৰত এবেলা এই অনুষ্ঠানত উদ্যোগ লৈছে তিনিচুকীয়া জিলাৰ জাতীয় সাংস্কৃতিক বৰভেটি অসম, পুৰি ধৰোতা তিনিচুকীয়া জিলাৰ ডক্টৰ বিকাশ বৰুৱা দেৱ আমাৰ মাজত উপস্থিত হৈছে, তেখেতকো আমি বিহুৰ ওলগ জনাইছো। বনগীতৰ স্ৰষ্টা যি বনগীত হেৰাই গৈছে আপোনালোকৰ মাজত ধৰি ৰাখিবলৈ সক্ষম হৈছে আমাৰ শ্ৰদ্ধাৰ শ্ৰীযুত লোহিত দাস ডাঙৰীয়া, সৃষ্টিচৰাইৰ সভাপতি। আমি আটাইলৈকে তেখেতলৈ আমি সেৱা যাচিছো, বিহুৰ ওলগ যাচিছো। আজি বন্তি প্ৰজ্বলন কৰিছিল শ্ৰদ্ধাৰ দুলাল বুঢ়াগোহাঁই ডাঙৰীয়া, নামেই যাৰ পৰিচয়। আৰু লগতে আমাৰ লগত আছে সৃষ্টিচৰা। এই গোটেই অনুষ্ঠানটোৱে আমাক যে আজি আমাৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰিবলৈ সুবিধা দিছে, তাৰ মূলতে কেইজনমান মানুহ আছে, যিকেইজন মানুহক আমি অকণমান মৰম নাযাচিলে আমি বেদজানবাসী খুব দুখী হৈ ৰ'ম। এই এটা হৈতে আমাৰ সন্মানীয় সদস্যসকলক, আমাৰ মাজত থকা ডক্টৰ বিকাশ বৰুৱা ডাঙৰীয়া, তেখেতক এখিনি ফুলাম গামোচেৰে মৰম যাচিবলৈ অনুৰোধ জনাইছোঁ। আৰু মৰম যাচিব গীতা চেতিয়া। আমাৰ মাজত আছে সকলোৰে চিনাকি, আপোনালোকক তেওঁ কৈছে, মা লোহিত দাস ডাঙৰীয়া, তেখেতকো এখন ফুলাম গামোচেৰে জাহ্নৱী বৰাই মৰম যাচিব। আমাৰ
আমাৰ মাজত আছে সৈয়দ দাস ডাঙৰীয়া সাংস্কৃতিক কৰ্ম, তেওঁলোকৰ আশাভুতীয়া প্ৰচেষ্টাত আমাৰ যিটো সুপ্ত প্ৰতিভা আছে, আমাৰ অঞ্চলটোৰ সুপ্ত প্ৰতিভা আছে, এই সকলোখিনি আগবাঢ়ি যাব তেওঁলোকৰ এই আশাভুতীয়া প্ৰচেষ্টাৰ কাৰণে আমি আজি এখন প্লেটফৰ্ম পাইছোঁ। গতিকে তেখেতকো এখন গামোচাৰে মৰম যাচিবলৈ জাহ্নৱী বৰাক অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে ৰাজন চন্দ্ৰ শৰ্মা ডাঙৰীয়া। এয়া আমাৰ কুৰাজৰ মহিলাসকল, মাহী, মমি বৌ, এইফালে আজি ববিতা মাহী বহুত সাজি কাচি ধুনীয়া লাগিছে পাই, এফালে মনু বৌ, এফালে নন্দিতা বৌ, মঞ্জু বা, এইফালে আমাৰ জাহ্নৱী, এইজনী নীতা বৌ, চুনচুন, এইফালে আহিছে আমাৰ ভণ্টি দুজনী বাবী, মুনি, ৰিমঝিম আছে, এইজনী আমাৰ অমিয়া বৌ দেই, এই বৌয়ে লিড লৈছে এই প্ৰগ্ৰেমটোৰ। ভোগালী বিহু সকলোলৈ শুভেচ্ছা থাকিল আৰু আমাৰ প্ৰগ্ৰেমটো চাবলৈ নাপাহৰিব। এতিয়া আমাৰ চুতীয়া এই লগ বিহু দল আহিছে, সেই ধুনীয়া ধুনীয়া নাচনী কেইজনী নাচিব এতিয়া। এইফালে আছে আমাৰ ডক্টৰ স্বাগত, সুস্বাগত ছাৰ দেই, আমাৰ হাফজান পি এইচ চিৰ। এইফালে সদতিলৈকে ইংৰাজী নতুন বছৰৰ লগতে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। এই আপাহতে জাতীয় সাংস্কৃতিক বৰভেটী অসম তিনিচুকীয়া জিলা সমিতিক ধন্যবাদ জনাইছো আমাক এইকণ সুযোগ প্ৰদান কৰাৰ বাবে, আৰু আগবঢ়াই নিব লৈছো মোৰ কবিতা ভিন্নই। কবিতা আহে আহে, কবিতা কুহে কুহে, কবিতাই দি যায় অন্তৰৰ নিভাজ আবেজ, দি যায় স্বপ্নতাৰ গতিপথত এয়া মঞ্চত কবিতা ভিন্নৈৰে আপোনালোকৰ সন্মুখত ৰিমঝিম গগৈ, ৰিমঝিম গগৈ, কবি হেম বৰুৱাৰ দ্বাৰা বিৰচিত কবিতা মমতাৰ চিঠি, আপোনালোকে উপভোগ কৰিছে কবিতা ভিন্নৈৰে মমতাৰ চিঠি, কবি হেম বৰুৱাৰ দ্বাৰা বিৰচিত কবিতা মমতাৰ চিঠি, হেম বৰুৱাৰ মমতা চিঠিয়ে দি যায় কাৰোবাৰ অন্তৰত বেদনাযুক্ত খবৰ, দি যায় এখন ভঙা হৃদয়
মই তামোল পাণ। কিছুমানে খায় চূণৰ লগত, কিছুমানে দি খায় চাদা। খাই খাই পিকাই দিলেই হৈ পৰোঁ মই চেকা। কেঁচাতে খাই মোৰ বাকলি, কেঁচাতে খাই মোৰ বাকলি, শুকাই বনাই মোক চুপাৰি। কণমানি ভতিজাগৰাকী ভতিজাজনীয়ে বিহু এটি গাইছে আৰু লগতে সহযোগ কৰিছে তাইৰ মাক বৌৱে। দাদাই ভিডিঅ' কৰি আছে, বৌৱে বজাইছে আৰু আমাৰ ভতিজাজনীয়ে গাইছে। আহিলো বেদ জানলে সজালো ঐ ভিতরে, সজালো ঐ ভিতরে কলি মাথো মর কুমকুমক লগ পালু বাটতে, হে মাথো মর কিনিয়ে লগ পালু, লগ পালু বাটতে কিনি আলি আসিলে রে। কণজিতৰ ঘৰলৈ পাক মাৰি আহোগৈ, কণজিতৰ ঘৰলৈ পাক মাৰি আহোগৈ, কুম কুমক আহিলো কুম কুমক আহিলো ভোগালি ভোগালি তৰা ভোগালি ঐ বিহুতে, ভোগালি ভোগালি তৰা ভোগালি ঐ বিহুতে, ভোগালি ভোগালি তৰা ভোগালি ঐ বিহুতে, আহিলো বেত জানলে সজালো ঐ গীতৰে, সজালো ঐ গীতৰে। বিহুৰ উপলক্ষে এই প্ৰগ্ৰেমটো আয়োজন কৰা হৈছিলে আৰু ইয়াততো খানা নহ'লে নহ'ব। এইফালে আমাৰ ভোজ ভাতৰ আয়োজন চলিছে, এয়া হৈ গৈছে। এয়া ববিতা বৌ, মাংস আৰু ভাত, মাংস আৰু ভাত, তাৰপিছত নিৰামিষ চব্জি দাইল, বঢ়িয়া। এতিয়া পেট পূজা হ'ব এতিয়া আমাৰ চুমু, আমাৰ খানা ভাতৰ আয়োজন। নাচিলো বাগিলো, এতিয়া ভাগৰ লাগিলে, এতিয়া খানা খাই লওঁ ন। আমাৰ নিচি ভণ্টি কেতিয়া আহিলা তুমি? গুৱাহাটী কটনত কি পঢ়ি আছা? মই মাষ্টাৰ্ছ কৰি আছো, ইংলিছ লিটাৰেচাৰ। আমাৰ এইফালে খুব ফেভৰেট, থেংক ইউ। আমাৰ মৰমৰ ভণ্টি একদম ঠাণ্ডা মুণ্ডা একেবাৰে, আৰু মানে তাই গায়িকাও হয়। সোনকালে আমি আৰু একদম মানে অসমৰ জনপ্ৰিয় গায়িকা হ'ব লাগে বুলি আশা কৰিছোঁ। নিশ্চয়। আৰু বাৰ চেনেলটো চবেই ছাবস্ক্ৰাইব কৰি দিম। কি ক'ম এতিয়া, খানাটো ভাল আছিলে। হেপী বিহু আৰু আমাৰ সুৰভি চেনেলটো চবে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। ইয়াৰ লগে লগে আমি আমাৰ এই অনুষ্ঠানটি আজি সামৰণি মৰা হৈছে। চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছো। বাই বাই। বৃন্দাবন ও হরে।
গছকি কেতকে নজরি লাগাই বৃন্দাবন রস লাগাই।